ৰাম গগৈ কবিতা পথাৰ। শাওনৰ মেঘমুক্ত নীল আকাশ, সূৰ্য স্নাতক লেপময় সেই বিশাল পথাৰ, বিপুল সম্ভৱা। নাঙলৰ শিৰলত সোণফলা মাটিৰ কামনা, ঘৰ মাত্ৰতে আৰু দেহাদিক সৃষ্টিৰ চেতনা। কপালৰ ঘাম লাগি সেউজীয়া পথাৰ আমাৰ, তুমি প্ৰাণময় মোহময় জীৱন মালিকা। পথাৰ, তোমাৰো স্বীকৃতি আছে, তুমি কোনোবা আদিতম প্ৰভাতৰ মানুহৰ ইতিহাস, আৰু সভ্যতাৰ স্তৰে স্তৰে একোটা নিৰ্ণয় সূত্ৰ। মৃতস্নান কৃষকৰ সাধনা কঠোৰ, নিৰন্ন বিমৰ্ষ আৰু ক্লান্ত শ্ৰান্ত সন্ধিয়া দুঃসহ হৈ পৰে মহাজনী অৰ্থনীতি, দৈনন্দিন লাভ আৰু ক্ষতিৰ গণনা। পাৰ ভাঙি পানী আহে সোঁতৰ চেৱে চেৱে, বাঢ়ে নাচে আৰু হাঁহে। কোৰ সৰ্প ফেনীৰ উত্তল তৰংগৰাজি, বুকুৰ সেউজ সপোনটো কাঢ়ি লৈ যায়। বাধা নাই অবাধে আহিল আৰু গ'ল, তেতিয়া মই কান্দো, সি আৰু পথাৰেও ইনাই বিনাই কান্দে। বিচিত্ৰ অভিব্যক্তি, সন্মিলিত কৃষকৰ সমস্বৰ দৃঢ়কণ্ঠ। বিননিত বিদ্ৰোহৰ জাগৰণ আহে, অভুত্ৰয় প্ৰভাতী চেতনা। অগ্নিদীক্ষা দ্ৰুত অভিযান অবিৰাম, অধিকাৰ সংগ্ৰামৰ পথাৰত শ্ৰমজীৱী মানুহৰ তেজে ৰঙা ইতিহাস লিখা হয়। পৰিৱৰ্তন আৰু হাল কোৰ দা, নতুন যুগৰ অভিযাত্ৰী শ্ৰমিক কৃষক, পলাতক উদ্বাস্ত মহাজন, পুঁজিপতি সমস্ত সুখক। বানপানী পাৰ ভাঙি আৰু আহিব নোৱাৰে, সেউজীয়া প্ৰাণৰ পথাৰ। সোণালী ৰূপালী হয়, বাকৰিত সোণ গুটি লাগে, নতুন আৰু নতুন। সেই পথাৰ, সেই সৃষ্টি সম্ভৱা বিপুল বিশাল পথাৰ, তোমাক নমস্কাৰ।